আনলিমিটেড জিমেইল একাউণ্ট কেনেকৈ বনাব বা ফোন ভেৰিফিকেশ্যন নোহোৱাকৈ জিমেইল একাউণ্ট এটা কেনেকৈ বনাব পাৰি এই ভিডিঅ'টোত মই আপোনাক শিকাই দিম তাৰ কাৰণে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ যদি আপুনি চেনেলটোত নতুন তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি লওক তাৰ কাৰণে আপুনি আপোনাৰ ফোনত গুগল প্লে ষ্টৰত গৈ সাৰ্চ কৰক জিমেইল বুলি তাৰ পিছত আপুনি জিমেইল এপছটো ওপেন কৰক যদি আপুনি আপডেট খুজিছে আপডেট কৰি লওক তেতিয়া আপুনি দেখিব আপোনাৰ আগত পৰা এটা জিমেইল একাউণ্ট আছে তাৰ পিছত লেফট সাইডত তিনটা ডটত ক্লিক কৰিলে তাত এড এনাদাৰ একাউণ্ট বুলি আহিব তাত ক্লিক কৰি আপুনি গুগলত ক্লিক কৰক য'ত গুগল বুলি লিখা আছে স্ক্ৰীনত দেখুওৱা আছে তাত ক্লিক কৰাৰ পিছত আপোনাৰ চেকিং ইনফো আহিব তাৰ পিছত লেফট সাইডত তলত ক্ৰিয়েট একাউণ্ট বুলি আছে তাতে আপুনি ফৰ মাইসেলফ বা বিজনেছ বুলি ক্লিক কৰিব পাৰে তাৰ পিছত আপুনি আপোনাৰ নাম আৰু টাইটেল লিখক তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থ লিখক জেন্ডাৰ লিখক আপোনাৰ 18 প্লাস হলে বেছি সুবিধা আপুনি লাভ কৰিব গুগল একাউণ্টত নেক্সটত ক্লিক কৰক তাৰ পিছত এতিয়া আপোনাৰ জিমেইল এড্ৰেছ এটা বাছনি কৰাৰ প্ৰয়োজন আপুনি আপোনাৰ নামটো বা তাৰ লগত ইউনিক কিছুমান সংখ্যা দি কিনে জিমেইল এড্ৰেছ এটা সিলেক্ট কৰক মই স্ক্ৰীনত যেনেকৈ দেখুৱাই দিছো প্ৰথমবাৰ আপুনি হয়তো আপোনাৰ সেম নামত বেলেগ থাকিব পাৰে গতিকে আপুনি সংখ্যা কিছুমান উল্টা উল্টা কৰি কিনে চাওক নেক্সট বাৰ আপোনাৰ হৈ যাব তাৰ পিছত আপুনি এটা পাছৱৰ্ড দিয়ক পাছৱৰ্ড বহুত টান হোৱাটো প্ৰয়োজন যেটো আপোনাৰ সংখ্যা থাকিব লাগিব ডাঙৰ হাতৰ অক্ষৰ সৰু হাতৰ অক্ষৰ বা স্পেশাল ক্যাৰেক্টাৰ তাৰ পিছত আপোনাৰ ইয়াত মই স্ক্ৰীনত দেখুৱাৰ দৰে ক্লিক কৰক আপোনাৰ নামৰ তলত জিমেইল এড্ৰেছটো দেখা হ'ব এটো আপুনি মনত ৰাখক তাৰ পিছত নেক্সটত ক্লিক কৰি প্ৰাইভেচি আৰু কিবা কিবি এগ্ৰি কৰি লওক আপোনাৰ ফোনত জিমেইল একাউণ্ট এটা নতুনকৈ ক্ৰিয়েট কৰা হৈ গ'ল এনেকৈ এই পদ্ধতিত আপুনি আনলিমিটেড জিমেইল একাউণ্ট বনাব পাৰে উইদাউট ফোন ভেৰিফিকেশ্যন ভাল লাগিলে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু চেনেলটো সাবস্ক্ৰাইব কৰক